ধিঙত যি জঘন্য ঘটনা সংঘটিত হৈ গ'ল তাৰ ওপৰত ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই কালি সংবাদ মাধ্যমত যিকেইটা মন্তব্য কৰিলে তাৰ আমি তীব্ৰ প্ৰতিক্ৰিয়া কৰিছোঁ আৰু আজি আমি ধিং থানাত গৈ হিমস্ত ফেন্স ক্লাব ধিঙৰ ফালৰ পৰা এখন FIR দাখিল কৰিছোঁ আৰু আমি ইয়াৰ জৰিয়তে আমিনুল ইছলাম ডাঙৰীয়াক সকীয়াই দিব বিচাৰিছোঁ যাতে ভৱিষ্যতে তেওঁ এনেকুৱা সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱা মন্তব্য নিদিয়ে। তেওঁ কালি কেইটামান সামাজিক মাধ্যমত মন্তব্য কৰিছিলে যে ধিঙত ইছলামীয় মহিলা যদি আহে হিজাব খুলি দিয়া হয়, উৰণি খুলি দিয়া হয় আৰু আমাৰ যি পবিত্ৰ নামঘৰ মন্দিৰ আছে তাত ভাঙৰ আড্ডা, ডাক্সৰ আড্ডা, মদৰ আড্ডা, তেখেতে তেনেকৈ কৈছিলে কথাখিনি। তেখেতে কি প্ৰমাণ দিব পাৰিব নেকি? তেখেতে প্ৰমাণ দিব পাৰিব নেকি যে মন্দিৰত মদৰ আড্ডা চলে বুলি তেখেতে প্ৰমাণ দিব পাৰিব নেকি? যদি প্ৰমাণ দিব নোৱাৰে মই তেখেতক ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ। ধিঙত আহি তেওঁ ধিংবাসী ৰাইজৰ আগত সামাজিকভাৱে ক্ষমা খোজক আৰু যদি ক্ষমা নোখোজে আমি আজি এখন FIR দাখিল কৰিছোঁ ধিং থানাত। যদি তেখেতে ক্ষমা নোখোজে আমি ভৱিষ্যত সময়ত তেওঁৰ ওপৰত আৰু বিহিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম আৰু আমি এই আমাৰ যি প্ৰতিবাদ চলি আছে এই প্ৰতিবাদ আমি তীব্ৰৰ পৰা তীব্ৰতৰলৈ লৈ যাবলৈ আমি বাধ্য হ'ম। ধিঙত যি জঘন্য ঘটনা সংঘটিত হৈ গ'ল তাৰ ওপৰত ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই কালি সংবাদ মাধ্যমত যিকেইটা মন্তব্য কৰিলে তাৰ আমি তীব্ৰ প্ৰতিক্ৰিয়া কৰিছোঁ আৰু আজি আমি ধিং থানাত গৈ হিমস্ত ফেন্স ক্লাব ধিঙৰ ফালৰ পৰা এখন FIR দাখিল কৰিছোঁ আৰু আমি ইয়াৰ জৰিয়তে আমিনুল ইছলাম ডাঙৰীয়াক সকীয়াই দিব বিচাৰিছোঁ যাতে ভৱিষ্যতে তেওঁ এনেকুৱা সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱা মন্তব্য নিদিয়ে। তেওঁ কালি কেইটামান সামাজিক মাধ্যমত মন্তব্য কৰিছিলে যে ধিঙত ইছলামীয় মহিলা যদি আহে হিজাব খুলি দিয়া হয়, উৰণি খুলি দিয়া হয় আৰু আমাৰ যি পবিত্ৰ নামঘৰ মন্দিৰ আছে তাত ভাঙৰ আড্ডা, ডাক্সৰ আড্ডা, মদৰ আড্ডা, তেখেতে তেনেকৈ কৈছিলে কথাখিনি। তেখেতে কি প্ৰমাণ দিব পাৰিব নেকি? তেখেতে প্ৰমাণ দিব পাৰিব নেকি যে মন্দিৰত মদৰ আড্ডা চলে বুলি তেখেতে প্ৰমাণ দিব পাৰিব নেকি? যদি প্ৰমাণ দিব নোৱাৰে মই তেখেতক ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ। ধিঙত আহি তেওঁ ধিংবাসী ৰাইজৰ আগত সামাজিকভাৱে ক্ষমা খোজক আৰু যদি ক্ষমা নোখোজে আমি আজি এখন FIR দাখিল কৰিছোঁ ধিং থানাত। যদি তেখেতে ক্ষমা নোখোজে আমি ভৱিষ্যত সময়ত তেওঁৰ ওপৰত আৰু বিহিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম আৰু আমি এই আমাৰ যি প্ৰতিবাদ চলি আছে এই প্ৰতিবাদ আমি তীব্ৰৰ পৰা তীব্ৰতৰলৈ লৈ যাবলৈ আমি বাধ্য হ'ম। ধিঙত যি জঘন্য ঘটনা সংঘটিত হৈ গ'ল তাৰ ওপৰত ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই কালি সংবাদ মাধ্যমত যিকেইটা মন্তব্য কৰিলে তাৰ আমি তীব্ৰ প্ৰতিক্ৰিয়া কৰিছোঁ আৰু আজি আমি ধিং থানাত গৈ হিমস্ত ফেন্স ক্লাব ধিঙৰ ফালৰ পৰা এখন FIR দাখিল কৰিছোঁ আৰু আমি ইয়াৰ জৰিয়তে আমিনুল ইছলাম ডাঙৰীয়াক সকীয়াই দিব বিচাৰিছোঁ যাতে ভৱিষ্যতে তেওঁ এনেকুৱা সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱা মন্তব্য নিদিয়ে। তেওঁ কালি কেইটামান সামাজিক মাধ্যমত মন্তব্য কৰিছিলে যে ধিঙত ইছলামীয় মহিলা যদি আহে হিজাব খুলি দিয়া হয়, উৰণি খুলি দিয়া হয় আৰু আমাৰ যি পবিত্ৰ নামঘৰ মন্দিৰ আছে তাত ভাঙৰ আড্ডা, ডাক্সৰ আড্ডা, মদৰ আড্ডা, তেখেতে তেনেকৈ কৈছিলে কথাখিনি। তেখেতে কি প্ৰমাণ দিব পাৰিব নেকি? তেখেতে প্ৰমাণ দিব পাৰিব নেকি যে মন্দিৰত মদৰ আড্ডা চলে বুলি তেখেতে প্ৰমাণ দিব পাৰিব নেকি? যদি প্ৰমাণ দিব নোৱাৰে মই তেখেতক ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ। ধিঙত আহি তেওঁ ধিংবাসী ৰাইজৰ আগত সামাজিকভাৱে ক্ষমা খোজক আৰু যদি ক্ষমা নোখোজে আমি আজি এখন FIR দাখিল কৰিছোঁ ধিং থানাত। যদি তেখেতে ক্ষমা নোখোজে আমি ভৱিষ্যত সময়ত তেওঁৰ ওপৰত আৰু বিহিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম আৰু আমি এই আমাৰ যি প্ৰতিবাদ চলি আছে এই প্ৰতিবাদ আমি তীব্ৰৰ পৰা তীব্ৰতৰলৈ লৈ যাবলৈ আমি বাধ্য হ'ম।